গুৱাহাটীত উপস্থিত ভূটান নেপালৰ খোখো দল শনিবাৰে ঘোষণা কৰা হ'ব এছিয়ান খোখো চেম্পিয়নশ্বিপৰ ভাৰতীয় দল ভাগ্য নিৰ্ণয় হ'ব তীৰ্থ ডেকা ৰঞ্জনা শইকীয়াৰ অহা বিছৰ পৰা 23 মাৰ্চত অসমত অনুষ্ঠিত হ'ব লগা চতুৰ্থ এছিয়ান খোখো চেম্পিয়নশ্বিপত অংশ লোৱাৰ বাবে শুক্ৰবাৰে আহি গুৱাহাটীত উপস্থিত হৈছে দুই বিদেশী ৰাষ্ট্ৰ ভূটান আৰু নেপালৰ পুৰুষ মহিলাৰ দল বৰজাৰৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰত অসমীয়া পৰম্পৰাৰে উভয় বিদেশী ৰাষ্ট্ৰৰ দলক আদৰণি জনাই হোটেললৈ নিৰাপত্তা ব্যৱস্থাৰ মাজেৰে লৈ অহা হয় ইফালে শনিবাৰেও মহানগৰীত দুখনকৈ বিদেশী ৰাষ্ট্ৰৰ খেলুৱৈ উপস্থিত হ'ব অসম খোখো সন্থাৰ সভাপতি তথা এছিয়ান খোখো চেম্পিয়নশ্বিপৰ আয়োজক কমিটিৰ সম্পাদক ৰাজীৱ প্ৰকাশ বৰুৱাই জনোৱা অনুসৰি শনিবাৰে গুৱাহাটীত অৱতৰণ কৰিব দক্ষিণ কোৰিয়া আৰু ছিংগাপুৰৰ দল উল্লেখযোগ্য যে চাৰিদিনীয়া প্ৰতিযোগিতাখনত 12খন দেশৰ প্ৰায় 800 খেলুৱৈ আৰু বিষয়াই অংশগ্ৰহণ কৰিব আয়োজক ভাৰতসহ ইতিমধ্যে অংশগ্ৰহণ নিশ্চিত কৰিছে বাংলাদেশ ভূটান ইণ্ডোনেছিয়া ইৰাণ ইৰাক মালয়েছিয়া নেপাল পাকিস্তান ছিংগাপুৰ দক্ষিণ কোৰিয়া আৰু শ্ৰীলংকাই শনিবাৰে আসন্ন এছিয়ান খোখো চেম্পিয়নশ্বিপত খেলিব লগা ভাৰতীয় দল দুটা বাছনি কৰা হ'ব যোৱা 13 মাৰ্চৰ পৰাই সৰু সজাই ক্ৰীড়া প্ৰকল্পৰ কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ ইনডোৰ ষ্টেডিয়ামত ভাৰতীয় পুৰুষ মহিলা খোখো দলৰ প্ৰস্তুতি পূৰ্ণগতিত চলি আছে শিবিৰত আছে দেশৰ ভিন্ন প্ৰান্তৰ পৰা 70গৰাকী খেলুৱৈ 35জনীয়া পুৰুষ দলত আছে অসমৰ তীৰ্থ ডেকা আনহাতে 35জনীয়া মহিলা দলত আছে অসমৰ ৰঞ্জনা শইকীয়া উভয় খেলুৱৈয়ে ভাৰতীয় দলৰ স্থান লাভৰ আশা কৰিছে অসম খোখো সন্থাই নিউজ ডেস্ক ৰিপৰ্ট অলিম্পিয়া স্পৰ্টছ